ফ্ৰেণ্ডছ আই আৰ এফ চি ইণ্ডিয়ান ৰেলৱে ফাইনেন্স কৰ্পৰেচন ষ্টু হাণ্ড্ৰেডিন্ট মানে এতিয়ালৈকে আপুনি যদি চাই মোৰ দেন থাৰ্টি পাৰ্চেণ্টৰ কাৰেকচন দেখা হৈছে হয়তো এইখিনি জেগাত আপুনি ভাবি আছে বাই কৰিব পাৰি নেকি কাৰণ আপোনালোকে গমেই পায় আপোনালোকৰ মাজত এনেকুৱা কিছুমান আছে হয়তো এইখিনি আপুনি মানে আপুনি অলৰেডিছে তেওঁলোক এতিয়া কি কৰিব লাগিব যদি তেনেকুৱা দুমোজাত আছে তেতিয়াহ'লে এই ভিডিঅ'টো চাওক ডিটেইলছ আলোচনা কৰিম কোম্পেনীটো কি হয় কি কাম কৰে আৰু কোম্পানীৰ ফাইনেঞ্চিয়েল আপুনি যেতিয়া কোম্পানী এটা এনালিচিছ কৰিব ন ফাইনেঞ্চিয়েলচ খিনি জানিব লাগিব উইদাউট ফাইনেঞ্চিয়েল এনালাইচিছ আপুনি যদি কোম্পেনীৰ এটাত বিনিয়োগ কৰে তাৰমানে এন আৰ হ'ব ঠিক আছে যিয়ে নহওক ডিটেইলছ আলোচনা কৰা হ'ব ফ্ৰেণ্ডছ মোৰ নাম ডক্তৰ ৰাজীৱ এল বি ৰয় মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি কোনোবাই ফাৰ্ষ্ট টাইম চেনেলটো ভিজিট কৰি আছে আপডেট এছ এমিছ বাই ৰাজিভ এল বি ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব ইয়াতে আমি ইনভেষ্টমেণ্ট মিউচুৱেল ফাণ্ড আৰু ট্ৰেডিঙৰ ওপৰত ভিডিঅ' বনাওঁ চ' যিয়ে ন এতিয়া আমি ডাইৰেক্ট কোম্পেনীটো এনালিচিছ কৰোঁ কোম্পেনীটো কি হয় আৰু কোম্পেনীটোৰ ফাইনেন্সিয়েল হেল্থটো কেনেকুৱা ঠিক আছে অ'কে কোম্পেনীটো কি কৰে সেইটো আগে আমি চাই লওঁ আই আৰ এফ চি ইণ্ডিয়ান ৰেলৱে ফাইনেন্স কৰ্পৰেচন ৰেলৱেৰ ফাইনেন্সিং কৰে ঠিক আছে আৰু এইটো এটা পি এছ চি ষ্ট আচ্ছা মই ষ্টকটোৰ কাৰেকচন দেখালো প্ৰায় থাৰ্টি পাৰ্চেণ্ট মান কাৰেকচন দেখাইছে আৰু আপুনি যদি ইয়াৰ ইণ্ডেক্সটো চাই পি এছ চি ইণ্ডেক্সটো চি পি এছ চি ইণ্ডেক্স ঠিক আছে চেণ্ট্ৰেল পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং এইটো ইণ্ডেক্স যদি চাই

আই আর এফ সি ইস রেজিস্টার্ড উইথ আর বি আই রিজার্ভ ব্যাংক অফ ইন্ডিয়া এজ আলি ইম্পর্টেন্ট এন বি এফ এন আই এফ এন বি এফ মানে নন ব্যাংকিং ফাইন্যসিয়াল কর্পোরে IFC মানে ইনফ্রাস্ট্রাকচার লেন্ডিং করে যে হাউসিং ফাইনান্স থাকে পার্সেনল ফাইনান্স থাকে ঠিক তেমন ইনফ্রাস্ট্রাকচার ফাইনেস কোম্পানি কিছু থাকে এলাকা আপনার পার্সোনাল লোন দিবেন বা হাউজিং লোন দোকানে ঠিক আছে এন বিএফ কিন্তু ইহঁতে অকল ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিঙতে লোন দিয়ে ঠিক আছে আৰু এন ডি মানে নন ডেপজিট টেকিং মানে এওঁলোকে ডেপজিট ল'ব নোৱাৰে আপুনি যদি ইহঁতৰ ওচৰত আৰ ডি বা এফ ডি কৰিব যায় সেইটো তেওঁলোকে একচেপ্ট নকৰে ঠিক আছে চ' এইটো মুঠতে এটা এন বি এফ চি হয় যোনে ইনফ্ৰাষ্ট্ৰাকচাৰ লেণ্ডিঙত কাম কৰে আৰু এইটো গভমেণ্ট অফ ইণ্ডিয়াৰ হৈ পেলাই কাম কৰে থ্ৰু মিনিষ্ট্ৰি অফ ৰেলৱে ইট ইজ দ্য ডেডিকেটেড মাৰ্কেট বৰ্ৱিং আৰ্ম অফ ইণ্ডিয়ান ৰেলৱে ইণ্ডিয়ান ৰেলৱে যিমান কাম হয় লেণ্ডিং কামখিনি তেওঁলোকে কৰে তেওঁলোকৰ পৰাহে পইচা লয় প্ৰাইমেৰী বিজনেছ কি কি ফাইনেঞ্চিং দা একুইজিশ্যন অফ ৰং ষ্টক এছেট ৱেগেন চেগেন বনাব লাগে বা যোনবিলাক কেৰেজ বনাব লাগে সেইবিলাক কাম বা সেইবিলাকৰ ফাইণ্ডিং ফাণ্ডিং তেওঁলোকে কৰে ঠিক আছে লিজিং অফ ৰেলৱে ইনফাষ্ট্ৰাকচাৰ এছেট এণ্ড নেশ্যনেল প্ৰজেক্ট অফ গভমেণ্ট অফ ইণ্ডিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট মানে ৰে'ল লাইন ছেটেলাইট বঢ়াব লাগে সেইবিলাকৰ কাৰণে যোনখিনি ফাইনেন্সৰ প্ৰয়োজন হয় সেইখিনি কাম তেওঁলোকে কৰে লেণ্ডিং টু আদাৰ এণ্টিটিজ আণ্ডাৰ মিনিষ্ট্ৰি অফ ৰেলৱে আদাৰ এণ্টিটিজকো তেওঁলোকে লেণ্ড কৰে চ' মুঠতে গম পাইছে ন তেওঁলোকে মেইনলি পইচা ধাৰ দিয়ে এন বি এফ চি যিহেতু তেওঁলোকে পইচা ধাৰ দিব কাক দিব খালী মিনিষ্ট্ৰি অফ ৰেলৱেৰ এডেণ্টিটি কেইটাৰ ধাৰ দিব পাৰে কি কি কামত ধাৰ দিব পাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিং যেনেকে ৰেল লাইন বঢ়াব লাগে ইলেক্ট্ৰিফিকেশ্যন কৰিব লাগে সেইবিলাক কামত বা ৰেলৱে ৱাগান কিনিব লাগে সেইবিলাক কামত ঠিক আছে ত' মোটামুটি গম পালে চ' যিহেতু এইটো এটা এন বি এফ চি কোম্পেনী হয় ইয়াৰ ফাইনেন্সিয়েল এনালিচিছ কৰোতে আমি কেইটামান ইম্পৰ্টেণ্ট পইণ্ট মন কৰিব লাগিব এন বি এফ চি বা বেংকিং চেক্টৰ আমি যেতিয়া এনালিচিছ কৰোঁ তেতিয়া আমি মেইনলি তিনি চাৰিটামান বস্তু চাওঁ নাম্বাৰ ওৱান এন আই আই নেট ইণ্টাৰেষ্ট ইনকাম বা আপুনি এন আই এমো চাব পাৰে নেট ইণ্টাৰেষ্ট মাৰ্জিন দুইটা প্ৰায় একে এইটোত অকল আপুনি ইণ্টাৰেষ্ট মাৰ্জিনখিনি পাব মানে কিমান টকা তেওঁলোকে ধাৰ দিছে আৰু তাৰ এগেইনষ্টত তেওঁলোকে কিমান প্ৰফিট আয় কৰি আছে ঠিক আছে তাৰমানে এতিয়া মই বেংকৰ উদাহৰণটো দিওঁ তেতিয়াহ'লে আপোনালোকে ভালকৈ বুজি পাব বেংকে কেনেকৈ ইনকাম কৰে আপুনি যে এফ ডি বা আৰ ডি কৰিলে এইটো কৰোঁতে তেওঁলোকে কিবা এটা ইণ্টাৰেষ্ট দিয়ে ধৰি লওক ছিক্স পাৰ্চেণ্টমানৰ ইণ্টাৰেষ্ট দিলে আপোনাক কিন্তু আপুনি যেতিয়া লোন ল'বলৈ যাব আপুনি পাৰ্চনেল লোন যেতিয়া ল'ব পাৰ্চনেল লোনত কমেও তেওঁলোকে বাৰ তেৰ পাৰ্চেণ্টমান ইণ্টাৰেষ্ট ল'ব নহয়নে চ' এই যে যোনটো ডিফাৰেঞ্চ এইটো কোৱা হয় নেট ইণ্টাৰেষ্ট ইনকাম ঠিক আছে আৰু এইটোক যদি আপুনি লোন চাইজটো দি পেলাই ডিভাইড কৰে তাত আপুনি নেট ইণ্টাৰেষ্ট মাৰ্জিন পাই যাব ঠিক আছে চ' মোটামুটি এইখিনিয়ে ত' এতিয়া মোক কওক এন আই আইটো বেছি হ'লে ভাল নে কম হ'লে ভাল এন আই আই বা এন আই এম নেট ইণ্টাৰেষ্ট মাৰ্জিন চ' অবভিয়াছলি এইটো যিমান বেছি হ'ব সিমানে ভাল কিন্তু এটলিষ্ট এইটো মোৰ দেন থ্ৰী হ'ব লাগে তেতিয়া সেইটো বেছি ভাল ঠিক আছে ত' আমি সেইটো চাম বাৰু এই কোম্পেনীটোৰ এন আই আই বা এন আই এম কিমান এন আই এমটো মোৰ দেন থ্ৰী হ'ব লাগে ঠিক আছে থ্ৰী পাৰ্চেণ্ট আচ্ছা এইটো এটা চাব লাগিব তাৰপিছত দুই নম্বৰ আপুনি চাব লাগিব এন পি এ নন পাৰফৰ্মিং এচেড কোম্পেনীটোৱে লোনটো দিছে ঠিকে আছে কিন্তু লোনটো ঘূৰাই পাইছেনে নাই সিমানখিনি লোন তেওঁলোকে ঘূৰাই নাই কোৱা সেইটো কোৱা হয় এন পি এ বা আপুনি জি এন পি এ ক্ৰছ নে নন পাৰফৰ্মিং এচেট সেইটোও চাব পাৰে ডেজিট ল'ব নোৱাৰে ত তেওঁলোকে কি কৰিব বেলেগৰ পৰা ধাৰ ল'ব মেইনলি তেওঁলোকে কি কৰিব আৰ বি আইৰ পৰা ধাৰ ল'ব আৰ বি আইৰ পৰা লোন ল'ব ঠিক আছে বা তেওঁলোকে কি কৰিব পাৰে ডিভেঞ্চাৰ ইচ্যু কৰিব পাৰে বা বন্ধ ইছ্যু কৰিব পাৰে বন ইছ কৰি পেলাই যোনখিনি পইচা পাব সেইখিনি পইচাৰে তেওঁলোকে ধাৰ দিব এওঁলোকে কম পইচাত লোন ল'ব আৰু যেতিয়া ধাৰ দিব বা বেলেগক লোন দিব তেতিয়া বেছি পইচা তেওঁলোকে বা বেছি ইণ্টাৰেষ্ট তেওঁলোকে ক্লেইম কৰিব ঠিক আছে কিন্তু ইয়াতে আপুনি এটা ইম্পৰ্টেণ্ট পইণ্ট চাব লাগিব সেইটো কি ইহতি যে লোন লৈছে বেলেগৰ পৰা লোন লৈছে সেইখিনি লোন দিওঁতে তেওঁলোকৰ ধোঁৱা ওলাইছে নেকি মই আমাৰ ঘৰুৱা অসমীয়া ভাষাত কৈছোঁ ধোঁৱা ওলাইছে নেকি মানে যাতে যিমানখিনি লোন লয় সিমানখিনি তেওঁলোকে তাৰ যোনটো ইণ্টাৰেষ্ট সেইটো যাতে ইহঁতে ভালকৈ পৰিশোধ কৰিব পাৰে সেইখিনি দিওঁতে যাতে তেওঁলোকৰ কষ্ট নহয় ঠিক আছে ত' তাক কোৱা হয় ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' ঠিক আছে সেইটো বস্তু আপুনি চাব লাগিব চ' এইখিনি বস্তু চাম আমি আগে আমি চাই লওঁ কোম্পেনীটো কেনেকৈ ব্যৱসায় কৰে মানে ব্যৱসায় তেওঁলোকৰ কেনেকুৱা ইমান দিন যে ব্যৱসায় কৰি আছে কোম্পেনীটোৰ ছেলচ কেনেকুৱা মানে লোন দিব পাৰিছেনে নাই বা অপাৰেটিং প্ৰফিট কিমান ঠিক আছে আই এম চি আপোনালোকেতো ইমান বেছি মাথা নামাৰে আপোনালোকে চিম্প্লি এটা টিপছ লাগে যে এইটো কোম্পেনীত ইনভেষ্ট কৰিব পাৰোঁনে নাই সেইটোহে লাগে কিন্তু বিশ্বাস কৰক আপুনি যদি তেনেকৈ ইনভেষ্ট কৰি পেলাই যায় ন তেতিয়াহ'লে কেতিয়াও আপুনি প্ৰফিট কমাব নোৱাৰিব মাৰ্কেটৰ পৰা আপুনি অলপমান হ'লেও বুজিব লাগিব কোম্পেনীটো কি কৰে কোম্পেনীটোৰ ফিউচাৰ গ্ৰ'থ আছেনে নাই কোম্পেনীটো গ্ৰ' কৰিলেহে আপোনাৰ প্ৰফিট হ'ব নহয়নে গতিকে সেইখিনি বস্তু অলপমান আপুনি বুজিবলৈ যত্ন কৰিব আৰু অলপমান ধৈৰ্য ৰাখক ঠিক আছে অ'কে যিয়ে নহওক এতিয়া আমি কোম্পেনীটোৰ ছেলছ চাওঁ কোম্পেনীটোৰ ব্যৱসায় কেনেকুৱা কৰি আছে ব্যৱসায়ৰ ভিতৰত চবতচে আগেতো আপুনি চাব লাগিব চেলচ কোম্পেনী যদি চেলচ কৰিব পাৰিছে বস্তু বিক্ৰী কৰিব পাৰিছে তাৰমানে কোম্পেনীৰ ব্যৱসায় ভাল চলি আছে আৰু ফিউচাৰত তেওঁলোকৰ প্ৰফিট আহিব গতিকে চেলচটো আপুনি আগে চাবই লাগিব মই ইয়াৰ্লি চেলচ চাইছো টু থাউজেণ্ড থাৰ্টিনৰ পৰা এতিয়ালৈকে যদি আপুনি চাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মাৰ্চলৈকে বিৰাট ধুনীয়া চেল কৰিছে ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ক্ৰৰ্ছৰ পৰা টুৱেণ্টি ছিক্স থাউজেণ্ড ক'ৰ মানে ফাইভ এক্স গ্ৰ' কৰিছে উইডিন আ স্পান অফ টেন ইয়াৰ্ছ ফেণ্টাষ্টিক নহয়নে গ্ৰোথটো বিৰাটেই ধুনীয়া আৰু আপুনি যদি অপাৰেটিং প্ৰফিট চাই অপাৰেটিং প্ৰফিট চাওক নাইণ্টি নাইন পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট চু পাওক ঠিক আছে চ' এইটো বহুত ভাল আৰু আপুনি যদি ই পি এছ চাই ই পি এছ ঠিক ঠাক বেয়া নহয় এতিয়া মই বেছি আগৰ ডেটা নেদেখাওঁ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰা যদি চাই ই পি এছ থ্ৰী পইণ্ট থ্ৰী এইট ফ'ৰ পইণ্ট ছিক্স ছিক্স এনেকৈ অলপ অলপ বাঢ়ি আছে চ' এইফালৰ পৰা কোম্পেনীটো ভাল ব্যৱসায় কৰি আছে ঠিক আছে আৰু আমি ইয়াৰ ভেলুৱেশ্যনটোও চাম তাৰ আগে আমি কোম্পেনীটোৰ আচ্ছা অ'কে শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ অলপমান চাই লওঁ এইটো যিহেতু পি এইচ ইউ চেক্টৰ হয় চ' পি এইচ ইউ চেক্টৰ প্ৰমটাৰ কোন হয় গভমেণ্ট অফ ইণ্ডিয়া মানে প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ঠিক আছে চ' প্ৰেজিডেণ্ট প্ৰেজিডেণ্ট অফ ইণ্ডিয়াৰ হোল্ডিং আছে এইটি ছিক্স পাৰ্চেণ্ট এফ আই আই ওৱান পাৰ্চেণ্ট ডি আই আই থ্ৰী পাৰ্চেণ্ট ঠিক আছে কিন্তু আপুনি যদি কোৱাৰ্টাৰ এণ্ড কোৱাৰ্টাৰ চাই লাহে লাহে এফ আই আই আৰু ডি আই আৰ হোল্ডিং কমি আছে ঠিক আছে চ' এইটো বস্তু অলপমান মন কৰিব লাগিব গভমেণ্ট অফ ইণ্ডিয়াৰ হোল্ডিং একেই আছে কিন্তু যোনবিলাক মেজৰ ইনভেষ্টৰ আছে এফ আই আই ডি আই তেওঁলোকৰ হোল্ডিং কমি আছে আৰু ইয়াতে আৰু দুটামান বস্তু আপুনি চাব লাগিব আৰ অ' ই এণ্ড আৰ অ' চি এইটোতো মই প্ৰায় চাওঁৱে আপোনালোকক কওঁৱে মোৰ ভিডিঅ'বিলাকত আপুনি এই দুটা বস্তু চাব লাগিব ৰিটাৰ্ণ অন কেপিটেল এমপ্লয় এণ্ড ৰিটাৰ্ণ অন ইকুইটি এই দুটা বস্তু চাবই লাগিব ৰিটাৰ্ণ অন ইকুইটি ঠিকে আছে কিন্তু আৰ অ' চি ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ড অলপমান কম অলপমান নহয় ভালেমান কম কাৰণ ইয়াতে আপোনাৰ ইকুইটি প্লাছ ডেট দুইটাই কনচিডাৰ কৰা হৈছে ঠিক আছে ইয়াত অকল ইকুইটি কনচিডাৰ কৰা হৈছে ইয়াত অকল ডেট মানে কোম্পেনীটোৰ ডেট বহুত বেছি আছে ঠিক আছে আৰু এন বি এফ চিৰ আৰু এটা ইম্পৰ্টেণ্ট আপুনি পেৰামিটাৰ চাব লাগিব ফাইনেঞ্চিয়েল পেৰামিটাৰ সেইটো হ'ল ৰিটাৰ্ণৰ এচেট ৰিটাৰ্ণৰ এচেট যিমান বেছি হয় সিমানে ভাল মানে কোম্পেনীটোৰ এচেট কিমান আছে আৰু তাত এগেইনষ্টত তেওঁলোকে কিমানখিনি আয় কৰিব পাৰিছে সেইটোৱে হ'ল ৰিটাৰ্ণৰ এছেট ওৱান পইণ্ট থ্ৰী ওৱান পাৰ্চেণ্ট ঠিক থাক একদম লোৱাৰ মাৰ্জিনত থকা বুলিয়ে ক'ম এইটো দহ বাৰ যদি হয় তেতিয়াহ'লেতো চুপাৰ বুলি ক'ব লাগিব আৰু ইয়াতে পি ৰেচিঅ' পি ৰেচিঅ' এন বি এফ চি বা বেংকৰ চাই ইমান লাভ নাই আপুনি ইয়াতে বুক ভেলুটো চাব লাগিব বুক ভেলুটো হ'ল প্ৰায় থাৰ্টি নাইনমান ঠিক আছে আৰু প্ৰাইচ কিমান চলি আছে প্ৰাইচ হ'ল ফিফটি টু তাৰমানে প্ৰায় মোৰ দেন থ্ৰী টাইমচ আৰু নহয়নে অ'কে প্ৰায় ফ'ৰ টাইমছ মান হ'ব আৰু ঠিক আছে আচ্ছা যি নহওক এইবিলাকতো গম পালোঁ এতিয়া মই কোম্পেনীটো কিছুমান কৰ্চ দেখাই দিওঁ প্ৰজ এণ্ড কৰ্চ প্ৰজৰ ভিতৰত কি আছে কোম্পেনী হেজ বিন মেইনটেইনিং আ হেল্ডি ডিভিডেণ্ড গ্ৰ'থ অফ থাৰ্টি পাৰ্চেণ্ট কোম্পেনীৰ যি হয় নহয় লাভ হওক লছ হওক থাৰ্টি পাৰ্চেণ্ট প্ৰায় থাৰ্টি ওৱান পাৰ্চেণ্ট মানৰ ডিভিডেণ্ড দি আছে কিন্তু ডিভিডেণ্ড পে'ৰ দিছ বহুত বঢ়িয়া কিন্তু এইটো কোম্পেনী চাওক কৰ্ণছে বেছি আছে কৰ্ণছ কি কি ষ্টক ইজ ট্ৰেডিং এট এইটো মই যে ক'লো প্ৰাইচটো বুক গ'লো প্ৰায় ফ'ৰ টাইমছ মান হয়নে তাৰমানে অলপমান এক্সপেঞ্চিভ ফ'ৰ টাইমছ ঠিক ঠাক ইমান বেছি এক্সপেঞ্চিভো নহয় কিন্তু এন বি এফ চিৰ কাৰণে ফ'ৰ টাইমছ অলপমান বেছি হয় এক্সপেঞ্চিভেই হয় কোম্পানী হেজ ল' ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' মই যে ষ্টাৰ্টিঙতে কৈছিলোঁ ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ'টো আপুনি চাব লাগিব ফৰ এন বি এফ চি এণ্ড বেংকিং চেক্টৰ কিয় কাৰণ তেওঁলোকে যে বেলেগৰ পৰা লোন লৈছে লোনটো পৰিশোধ কৰোঁতে তেওঁলোকৰ ধোঁৱা ওলাইছে নেকি সেইটো বস্তু চাব লাগে এইটো পুৱ বুলি কৈছে এইটো যিমান বেছি হয় সিমানে বেছি ভাল মিনিমামটো ওৱান পইণ্ট ফাইভ হ'ব লাগে ম'ৰ দেন ওৱান পইণ্ট ফাইভ হ'লে ভাল এইটো মই আপোনালোকক দেখাম কেনেকৈ কেলকুলেট কৰিব লাগে আচ্ছা মই দেখাই দিওঁ ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' এইটো বস্তু আপুনি ইয়াতে গম পাব মই ইয়াৰলি এনুৱেল ষ্টেটমেণ্টত দেখাইছোঁ ফাইনেন্সিয়েল ষ্টেটমেণ্টত ইয়াতে আপুনি চাব লাগিব কি অপাৰেটিং প্ৰফিট অপাৰেটিং প্ৰফিট আপুনি হয় এইটো লওক বা টুৱেলভ টুৱেলিং টুৱেলভ মান্থ ঠিক আছে মই এইটো লৈছোঁ টুৱেণ্টি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ক্ৰৰ্ছৰ তেওঁলোকে প্ৰফিট আই কৰি আছে অপাৰেটিং প্ৰফিট বা এইটোক আপুনি এবিধ বুলি ক'ব পাৰে আৰ্ণিংছ বিফৰ ইণ্টাৰেষ্ট এণ্ড টেক্স ঠিক আছে আৰু তেওঁলোকে ইণ্টাৰেষ্ট কিমান দি আছে ইয়াতে চাওক ইণ্টাৰেষ্ট ইণ্টাৰেষ্ট দি আছে টুৱেণ্টি থাউজেণ্ড ওৱান ছিক্সটি ফাইভ আৰু ইন্টারেস্ট কভাৰেজ রেসিওর ফৰমুলাটো কি এবি বাই ইন্টারেস্ট কষ্ট এই হল ইন্টারেস্ট লগে যে লোন লৈছে বেলেগৰ পৰা লোন লৈছে আৰ বি আই হোক বা আপনি বন্ড ইস্যু কৰিছে তাততো আপনি ইন্টারেস্ট দিব লাগিব সো এইটো ইন্টারেস্ট ইমান দিব লাগে ঠিক আছে বছৰি ইমানটো ইমান দিব লগা হয় সো এবিধক যদি আপনি এই কস্টে কষ্টে ডিভাইড কৰে ইন্টারেস্ট কষ্ট এইটো দি যদি ডিভাইড কৰে যোনটো ৰেচিঅ' ওলাব তাকে কোৱা হয় ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' ঠিক আছে আই চি আৰ কয় ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ' ইজ এবিধ বাই ইণ্টাৰেষ্ট পাৰ্চ এইখিনি অলপমান ধৈৰ্য সহকাৰে চাওক ঠিক আছে এইখিনিত ইমান অধৈ্য হ'লে নহ'ব বস্তুবিলাক বুজিবলৈ অলপমান চেষ্টা কৰক বস্তু নুবুজাকৈ যদি আপুনি চিধা প্ৰফিট আয় কৰিবলৈ যায় তেতিয়াহ'লে ইমান ইজি নহয় দস্ত মাৰ্কেটৰ পৰা পইচা কমাবলৈ অলপ হ'লেতো কষ্ট কৰিব লাগিব আচ্ছা মই ইয়াতে কেলকুলেশ্যনটো দেখাই দিছোঁ টুৱেণ্টি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্স ঠিক আছে ইমানখিনি হ'ল তেওঁলোকৰ এবিধ আৰু ইণ্টাৰেষ্ট কষ্ট কিমান টুৱেণ্টি থাউজেণ্ড ওৱান ছিক্সটি ফাইভ চ' কিমান ওলাইছে ওৱান পইণ্ট থ্ৰী টু তাৰমানে এইটো একদম মাৰ্জিনেলি মানে গুড বুলি ক'ম আৰু ইমান মাৰ্জিনেলি গুড নহয় একদম মাৰ্জিনত আছে ঠিক আছে মিনিমাম আপোনাৰিমানখিনি গতিকে হাতত কি থাকিলে সেইকাৰণে আপুনি প্ৰফিট চাব প্ৰফিটটো একদমেই নাই প্ৰফিট আপুনি এইটো নেট প্ৰফিট চাওক এইটো আৰু এইটো প্ৰায় একেই কাৰণ ইহঁতৰ টেক্স নাই চাওক টেক্স হ'ল জিৰ' এইটো কিন্তু অলপমান চাবলগীয়া বস্তু কোম্পেনীয়ে যেতিয়া টেক্স নিদিয়ে চাওক ইমানখিনি বিজনেচ কৰি আছে অপাৰেটিং প্ৰফিট টুৱেণ্টি ছিক্স থাউজেণ্ড ক'ৰচত কিন্তু তেওঁলোকে একো টেক্স দিয়া নাই ত' এইটো বস্তু আপুনি কিন্তু অলপমান মন কৰিব লাগিব টেক্স কেতিয়া কোম্পেনী এটা কম দিয়ে যেতিয়া কিবা স্কীমত সোমায় কোম্পেনী এটা হয়তো কিবা গভমেণ্টৰ স্কীম চলি আছে সেইটো স্কীমত সোমাইছে গতিকে তেওঁলোকে টেক্স দিয়া নাই বা এনেকুৱা হ'ব পাৰে তেওঁলোকৰ ডেটাত অলপমান বা ফাইনেন্সিয়েলছত অলপমান খেলি মেলি কৰিছে যদি সঁচা খঁচি হয় তেওঁলোকেতো ইণ্টাৰেষ্ট দিবও লাগিব কোম্পেনীক চৰি টেক্স দিব লাগিব ত' এইটো টেক্স দিয়া নাই গতিকে এই বস্তুটো অলপমান বন্ধ কৰিবলগীয়া হয় এইটো এটা কিন্তু নিগেটিভ পইণ্টছ বুলিয়ে ক'ব লাগিব ঠিক আছে আচ্ছা যিয়ে নহওক আৰু কি কি পইণ্টছ আছে চাওক আচ্ছা ই ইয়াতে চাওক থাৰ্ড পইণ্টছটো সেইটোৱে দিছে টেক্স ৰেট চিনছ ল' ত' এইটো এটা বস্তু আপুনি চাব লাগিব কিন্তু তাৰ কোম্পেনী মাইট বি কেপিটেলাইজিং ইণ্টাৰেষ্ট কষ্ট কোম্পেনীয়ে যোনটো ইণ্টাৰেষ্ট দিব লাগে সেইটো ইণ্টাৰেষ্ট তেওঁলোকে নিদি পেলাই বেলেগ জেগাত ইউটিলাইজ কৰি আছে ঠিক আছে চ' মোটামুটি আপুনি যদি চাই ইয়াৰ পৰা কোম্পেনীটোৰ প্ৰজতকৈ কনচেপ্ট বেছি আছে মানে কোম্পেনীটোৰ ভাল পইণ্টছতকৈ বেয়া পইণ্টচেপ বেছি আছে আৰু ইয়াতে মই আৰু এটা কথা আপোনালোকক কৈছোঁ যে এন আই আই বা এন আই এম চাব লাগিব এন আই এমটো ইয়াত দিয়া আছে এন আই এম কিমান দিছে থ্ৰী পইণ্ট এইট পাৰ্চেণ্ট এইটো মই মিনিমাম কিমান কৈছোঁ মিনিমাম থ্ৰী হ'ব লাগে থ্ৰিতকৈ বেছি হ'ব লাগে কিন্তু ওৱান পইণ্ট থ্ৰী একদম মাৰ্জিনত আছে গতিকে এইটো চাই পেলাইতো মোৰ লগা নাই ভাল কোম্পেনী বুলি আৰু আৰু ই আৰু এটো গমেই পাইছে আৰু মই প্ৰথমতে কৈছিলোঁ আপুনি কি চাব লাগিব এন পি এ ইয়াতে জি এন পি এ দি আছে মানে গ্ৰছ নন পাৰ্ফৰ্মিং এচেট এইটো নীল যিহেতু গভমেণ্ট কোম্পেনী হয় তেওঁলোকৰ এন পি এ নাই হয়নে নাই সেইটো কাৰণে এইটোতো ভালে গভমেণ্টক কেতিয়াও ফাঁকি নিদিয়ে চ' গতিকে নিজৰে ডিপাৰ্টমেণ্ট গভমেণ্টৰে ডিপাৰ্টমেণ্ট গভমেণ্টৰ ডিপাৰ্টমেণ্টক লোন দি আছে গতিকে তেওঁলোকৰ এন পি এ নন পাৰফৰ্মিং এচেট এতিয়ালৈকে নাই কিন্তু হাত দিলেই হ'বও পাৰে আৰু কোম্পেনীটো কিমান ডিলে হৈছে নে নাই লোনখিনি যে দিছে লোনখিনি তেওঁলোকে ঘূৰাই পাওঁতে ডিলে হৈছে নে নাই এইটো বস্তু আপুনি ক'ত গম পাব এইটো বস্তু আপুনি পাব ইয়াতে এইটো চাওক ৰেচিঅ' য'ত পাব ডেটৰ ডেইজ ডেটৰ ডেজ মানে যোনে ধাৰ লৈছে তেওঁলোকৰ পৰা পইচাটো ঘূৰাই পাওঁতে কিমান টাইম লাগিছে টু থাউজেণ্ড টুৱেণ্টি ওৱানলৈকেতো ঠিকেই আছিল কিন্তু টুৱেণ্টি টুৰ পৰা চাওক থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ডেইজ থ্ৰী থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ডেইজ থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফিফটি ডেইজ বহুত দিনৰ পইচা তেওঁলোকে ঘূৰাই পোৱা নাই থ্ৰী হাণ্ড্ৰেড ছিক্সটি মানে কিমান মোৰ দেন টেন ইয়াৰ্ছ টেন ইয়াৰ্ছ ধৰি তেওঁলোকৰ পইচা ঘূৰাই পোৱা নাই চ' গতিকে বহুত দিন যদি এনেকৈ থাকে কোম্পানী এটা কিমান দিন আৰু ধাৰত চলিব বেছিদিন চলিব নোৱাৰে ন গতিকে এইটো এটা এলাৰ্মিং আই এম চি অ'ৰ পি এছ চি বুম চলি আছে যোৱা এবছৰত বহুত মানুহে হয়তো এইটো ষ্টক ইনভেষ্ট কৰিছে আৰু এতিয়া হয়তো কৰিব বিচাৰিছে যোনে আগতে অলৰেডি চাঞ্চ মিছ কৰিছে কিন্তু এনেকুৱা ধৰণৰ কোম্পেনীত আমি বিনিয়োগ কৰিবলৈ যাওঁতে অলপমান সাৱধান হ'ব লাগিব বুলিচ মাৰ্কেটত সকলোবোৰ কোম্পেনী ফাইনেন্সিয়েলছ ভাল নহ'লেও কিন্তু চলি যায় কিন্তু যদি কিবা কাৰণত মাৰ্কেটত কাৰেকশ্যন আহে ন তেতিয়াহ'লে ডিছ উইলমি দা ফাৰ্ষ্ট কোম্পানী টু শ্লাইড তেওঁলোক টেংক হ'ব টেংক ঠিক আছে কাৰেকশ্যন মানে তেওঁলোক ক্ৰেছ হ'ব পাৰে এইবিলাক কোম্পানী ক্ৰেছ হ'ব পাৰে আৰু এটা এলাৰ্মিং পইণ্ট মই আপোনালোকক সুকীয়াই দিছোঁ সেইটো কি ইণ্ডেক্সটো চাওক চি পি এছ ইণ্ডেক্সটো প্ৰায় এইট পাৰ্চেণ্টমান নামিছে আৰু ষ্টকটো কিমান নামিছে এইখিনি কাৰেকশ্যনত আই আৰ এফ চি ষ্টকটো নামিছে যোৱা দুমাহ ধৰি ঠিক আছে দুমাহ ধৰি ম'ৰ দেন থাৰ্টি পাৰ্চেণ্ট মানে ইণ্ডেক্সতকৈ বেছি নামিছে সেইকাৰণে অলপমান সাৱধান হ'ব লাগিব চ' মোৰ মতে ডাইৰেক্ট এভইড এনেকুৱা কোম্পেনীত আপুনি বিনিয়োগ কৰিবই নালাগে ফাইনেঞ্চিয়েল যদি বেয়া তেতিয়াহ'লে আপুনি কেতিয়াও বিনিয়োগ কৰিব নালাগে যিমানে ওপৰলৈ নাযাওক কিয় এটা সময়ত ই নামিবই লাগিব ঠিক আছে চ' যিয়ে নহওক আপুনি যদি এতিয়া ফ্ৰেছ এণ্ট্ৰি কৰিব বিচাৰিছে মোৰ আনচাৰটো হ'ল ডাইৰেক্ট ন' ঠিক আছে ন' মিনছ ন' আৰু যদি কোনোবাই অলৰেডি ইয়াতে বিনিয়োগ কৰি পেলাই থৈ দিছে হয়তো এইখিনি জেগাত বিনিয়োগ কৰিছে ওপৰৰ লেভেলত বিনিয়োগ কৰিছে দুশ বা দুশৰ ওপৰত ওৱান নাইণ্টি ওৱানত তেতিয়াহ'লে তেওঁলোকক মই চাজেষ্ট কৰিম যদি বাইচাঞ্চ কিবা কাৰণত অলপ বাউন্স দেখায় তেতিয়াহ'লে আপুনি চান্সতে ডান্স মাৰি দিব মানে ওলাই যাব ঠিক আছে ইয়াৰ পৰা একজিট কৰি দিব আৰু বাইচান্স যদি বাঞ্চ নকৰে তেতিয়াহ'লে অলপমান তলত এইখিনি মানত ওৱান ফৰ্টি বা ফৰ্টি ফাইভ লেভেলত আপুনি ষ্টপলছ লগাই পেলাই এক্সিট কৰি দিব ঠিক আছে কিন্তু হা এইটো মোৰ ভিউ পইণ্ট কৈছোঁ দেই যি ডিচিশ্যন লয় আপুনি নিজৰ ডিচিশ্যনত ল'ব বা নিজৰ ফাইনেন্সিয়েল এডভাইজাৰক কনচাল্ট কৰি পেলাইহে ল'ব আচ্ছা এতিয়া মোক কওক নেক্সট উইকত মই কোনটো ষ্টকৰ এনালিচিছ কৰিম কোনটো ষ্টকৰ ডাইচেকশ্যন কৰিম কমেণ্ট কৰি পেলাই জনাব মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম